দেৰগাঁও কমলদুৱাৰা মহাবিদ্যালয়ত নিৰ্বাচন কেন্দ্ৰিক সংঘাত। 14 ছেপ্টেম্বৰত মহাবিদ্যালয়খনত অনুষ্ঠিত হ'ব লগা ছাত্ৰ একতা সভাৰ নিৰ্বাচন আৰু ইয়াকে লৈ আছু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি ABBP সমৰ্থিত প্ৰাৰ্থীসকলে নিজৰ নিজৰ সমৰ্থনৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰচাৰ চলাই আছে। মহাবিদ্যালয়খনৰ নিৰ্বাচনী ব্যস্ততাৰ মাজতে বুধবাৰে নিশা সংঘটিত হ'ল এক অভাৱনীয় ঘটনা। তথ্যমতে মহাবিদ্যালয়ৰ আছু গোটৰ দুজনমান সদস্যই বুধবাৰে নিৰ্বাচনৰ কামত ঘূৰা পকা কৰি থকা অৱস্থাত মহাবিদ্যালয়ৰ সমীপতে এটা দলে আগভেটি ধৰে আৰু সংঘাতত লিপ্ত হয়। প্ৰথম অৱস্থাত কথাৰ কটাকটি আৰু পিছৰ আছুৰ অংকুৰ নামৰ এজন ছাত্ৰ আৰু দুজনমান ছাত্ৰক আক্ৰমণ কৰা আৰম্ভ কৰে। অংকু নামৰ ছাত্ৰজনে দেৰগাঁও থানাত সাংবাদিকৰ আগত দিয়া অভিযোগ মতে ABBP সমৰ্থিত এটা দলে তেওঁলোকক আক্ৰমণ কৰে। কেমেৰাত আবদ্ধ হোৱা এই দৃশ্য ভালকৈ মন কৰক। অংকুৰ নামৰ এই ছাত্ৰজনক কিমান বেয়া ধৰণে প্ৰহাৰ কৰিছে। দেহাৰ বিভিন্ন অংগত আঘাতৰ চিন স্পষ্ট হৈ আছে। বৰ্তমান ছাত্ৰজনে দেৰগাঁও থানাত এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে আঘাতপ্ৰাপ্ত যুৱকজনক চিকিৎসা সেৱা প্ৰদান কৰি তদন্ত আৰম্ভ কৰিছে। আপোনালোকে জানেই আমাৰ দেৰগাঁও কমলদুৱাৰ মহাবিদ্যালয় নিৰ্বাচন কেন্দ্ৰিক এটি পৰিৱেশ চলি আছে। পৰহিলৈ আমাৰ নিৰ্বাচন আৰু যিহেতু মই কলেজ শাখাৰ ছাত্ৰ সন্থাৰ উপদেষ্টা হিচাপে আছোঁ আৰু তেনেকৈ আমাৰ কাম কাজ কিছুমান চলি আছিলে। তেনেকুৱাতে মই মোৰ লগৰ এজনৰ ঘৰলৈ গৈছিলোঁ ভাত খাবলৈ বুলি ৰাতি। তাৰপিছত তেওঁলোকৰ ঘৰৰ পৰা যেতিয়া আমি মই উলটি আহি আছিলোঁ, তাৰপাছত ABBP কেইজনমান ছাত্ৰই ডিকেডি কলেজত তেওঁলোকে অধ্যয়ন কৰি আছে এতিয়া জানিবলৈ পাইছোঁ। আৰু তেনেকুৱাতে দুজনমান ল'ৰাই আমাক আগবাঢ়ি ধৰে ৰাস্তাত। আগবাঢ়ি ধৰাৰ পাছত আমাক বহু নক'বলগীয়া কিছুমান কথা কয়, খুব বেয়া কথাৰ ইংগিত দিয়ে আৰু তাৰপিছত আমাক ক্ষোভিত কৰিবলৈ সিহঁতৰ প্ৰচেষ্টা চলাইছিলে। আচলতে আমি ক্ষোভিত নহ'লোঁ। কেইজন আছিলে? মই দুজন আছিলোঁ, মোৰ লগৰ বন্ধু এজন আছিলে। সিহঁতক কমেও 15-18 জনীয়া এটি গোট। কি কি লৈ আহিছে হাতত? হাতত আপোনাৰ লাঠি বাটাম, কাঠৰ বাটাম আৰু কিছুমান মাৰণাস্ত্ৰ লৈ আহিছে, এইবিলাক কিবা কিবি চোকা অস্ত্ৰ চস্ত্ৰ। আৰু ৰাতি আন্ধাৰতহে মাৰিছে। অকল তোমাকে মাৰিছে? মোক মাৰিছে আৰু ৰাতি আন্ধাৰত মোক সহায় কৰিছে। আৰু এতিয়া যিহেতু মই প্ৰশাসনৰ সহায় লৈছোঁ। তোমাক ক'ত ক'ত মাৰিছে? মোৰ বিশ্বাস আছে প্ৰশাসনে ক'ত ক'ত মাৰিছে তোমাক। মোৰ গোটেই শৰীৰত আঘাত কৰিছে আৰু এনেকে কাণত মই এযোৰ ফুলি পিন্ধি আছিলোঁ, সেই ফুলিযোৰ ছিঙি নিয়া হৈছে। ৰদে মাৰিছে নি? ৰদে মাৰিছে আৰু মানে ইয়াত গোটেই দেখিলে আপোনালোকে গম পাব। তুমি কি আছো, কি দায়িত্বত আছা তুমি? মই বৰ্তমান কলেজগুড় শাখা ছাত্ৰ সন্থাৰ উপদেষ্টা হিচাপে আছো। মানুহ চিনি পাইছা? কোনে কি কৰিছে? চিনি পাইছোঁ, এতিয়া বৰ্তমান 3 জনমান আহিছে। কাক কাক চিনি পাইছে? পঢ়ি চিনি পাইছো তেওঁলোকৰ যিটো নেতৃত্ব দিছে তেওঁলোকৰ দেৰগাঁৱত ABBP কোন হয়? পাৰ্থপ্ৰতিম শইকীয়া তেওঁৰ নাম। তেওঁ আছিলে কালি? কালি তেওঁ আছিলে, সেইটো ঘটনা তেওঁ নেতৃত্বতে হৈছে। আৰু তেওঁ নেতৃত্বতে 18-15 জনীয়া এটি দলে আহি মোক খুব বেয়াকৈ প্ৰহাৰ কৰে ৰাতি। নিশা আপোনাৰ 10:30 তেনেকুৱা সিমান মাজতে আমি নিৰ্বাচন কেন্দ্ৰিক কিছুমান কথাত লাগে কামত লাগি আছিলো আমাৰ।